মুকলি যাব যাওক না ইমান তালৰ মৰম নেলাগিলে না ইমান মৰমীয়া ল'ৰাটো মৰম নেলাগিলে পুত্ৰৰ ফটো বুকুত খাবতি কোলাঘাট থানাত মাতৃৰ কান্দোন এইটো ল'ৰাক মাৰিব পাৰিলে পুত্ৰক ড্ৰাগছ মাফিয়াই হত্যা কৰাৰ অভিযোগ মাতৃৰ লৈ আনিছে দেওবাৰে ৰহস্যজনক পৰিস্থিতিত মৃত্যু হৈছিল গোলাঘাট চানমাৰীৰ যুৱক সঞ্জীৱ গোস্বামী এসময়ত ড্ৰাগছ আসক্ত আছিল সঞ্জীৱ ড্ৰাগছ আসক্তিৰ বাবে ৰোগত আক্ৰান্ত হৈছিল 23 বছৰীয়া যুৱকজন কিন্তু মাতৃৰ চেষ্টাত সুস্থ হৈ উঠিছিল সঞ্জীৱ ৰিহেব চেণ্টাৰত কিছুদিন থকাৰ পাছত ড্ৰাগছৰ আসক্তিও এৰিছিল সঞ্জীৱে কিন্তু দেওবাৰে বহুদিন ধৰি জজৰ হাতত থকা নিজৰ এণ্ড্ৰইড মোবাইলটো আনিবলৈ যাওঁতেই মৃত্যুমুখত পৰিল সঞ্জীৱ ড্ৰাগছ ব্যৱসায়ী জজৰ ঘৰতে উদ্ধাৰ হ'ল সঞ্জীৱৰ মৃতদেহ পুত্ৰৰ মৃত্যুক হত্যাকাণ্ড আখ্যা দি আৰক্ষীৰ কাষ চাপিছে মাতৃ আনহাতে মৃতদেহ উদ্ধাৰ হোৱাৰ পাছতেই অন্তৰ্ধান হোৱা জজেই সঞ্জীৱক হত্যা কৰাৰ সন্দেহ কৰিছে মাতৃ এই অভিযোগ পোৱাৰ পাছতেই আৰক্ষীয়ে তৎপৰতাৰে অভিযান চলালে গোলাঘাট চহৰৰ কেইবাটাও ড্ৰাগছৰ ঘাটি কিন্তু আৰক্ষীয়ে সন্ধান নাপালে জজৰ তদন্তত সি আচলতে ড্ৰাগছ খাইছিলে ড্ৰাগছ খোৱাৰ পৰা সি গুৱাহাটীত এতিয়া মই জনা মতে গুৱাহাটীত ট্ৰিটমেণ্ট কৰিছিলে তাৰপিছত ঘৰলৈ আহিল আৰু তাৰমানে হেবিটটো যোৱা নাই ৰাতিপুৱা 5:30 সি মাকৰ ঘৰত গুচি গ'ল হয়তো কাৰোবাৰ যোজো ঘৰতে খাইছিলে কাৰো ঘৰতে কনফাৰ্ম হোৱা নাই যোজো পোৱা নাই এতিয়ালৈকে তাতে খাই পেলাই মানে অলপ আনকনচিয়াছ হৈ গ'ল তাৰপিছতে এই মেডিকেলত দৰকাৰ পাইছিল মানে মাৰ্ডাৰ হোৱা নাই মাৰ্ডাৰ বুলি কিন্তু মানে ভিডিঅ' ফটো আমি দেখিছিলোঁ জজক নাপালেও ড্ৰাগছ পেডলাৰৰ সন্দেহত আৰক্ষীয়ে আটক কৰিলে 7 জন যুৱকক সঞ্জীৱ গোস্বামীৰ অপমৃত্যু সন্দৰ্ভত আৰক্ষীয়ে জেৰা চলাইছে ধৃত দীপজ্যোতি সিংহ সমীৰ আহমেদ ৱাহিদ আলী আমান চাহু বিজয় ৰবিদাস আব্দুল কাদিৰ আৰু আব্দুল ৰাজীৱ আনহাতে মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনৰ বাবে অপেক্ষা কৰি থকা আৰক্ষীয়েও নুই কৰা নাই সঞ্জীৱক হত্যা কৰাৰ সন্দেহ শান্তিপুৰলৈ বিশেষকৈ ড্ৰাগছ আসক্ত যিবিলাক মানে ল'ৰা এইবিলাক হেৰি হৈছে মানে ল'ৰাবিলাকে মানে ধৰি ড্ৰাগছ খাবলৈ লৈছে সেই যোৱাকালি এজন ড্ৰাগছৰ এডিক্টেড পাৰ্চন মৰিছে তেখেতৰ এইবিলাক বিভিন্ন জেগাত ড্ৰাগছৰ সন্দেহত আমি 6-7 জনমান এতিয়ালৈকে থানালৈ পিক আপ কৰা হৈছে তেওঁলোক সোধ পোছ কৰি থকা হৈছে ডিমাপুৰৰ পৰা সৰবৰাহ হোৱা ড্ৰাগছৰ বাবে সঞ্জীৱ গোস্বামী নামৰ 23 বছৰীয়া যুৱকজনৰ মৃত্যুৰ ঘটনাই এতিয়া জোকাৰি গৈছে গোলাঘাটত গোলাঘাটৰ পৰা কেমেৰা পাৰ্চন ইউনিচৰ সৈতে ৰোহিত গগৈ News18 অসম নৰ্থ ইষ্ট